স্বাগতম জানাইছো আজি নতুন এটা ভিডিওলৈ। আজি মানে ৰাতিপুৱাই তুমি আমাৰ কালি এখন যোনখন টেবুলখন ঠিক কৰিছিলোঁ সেইখন কামত লাগি গ'লোঁ। তো মানে এই পাৰবোৰ দেখা পাইছেনে, এই পাৰবোৰ যোনবোৰ মানে এই এইটোতো ওপৰত মাৰ্কাৰ আছে ধুনীয়া দেখিছে, পাৰটো মানে অকণমান মানে মই কালাৰ কৰি দিছোঁ যাতে পূৰা ধুনীয়া দেখক। তো মই কালাৰ কৰি আছোঁ, মানে সাৱধানে কৰিব লাগিব, কাৰণ এইটো আপোনাৰ অকণমানতে আপোনাৰ বেলেগত লাগি গ'লে বেয়া দেখিব যিহেতু। মানে পাৰটো যিহেতু ওপৰত মাইকাৰ লগাই দিয়া আছে, পাৰটো একো লগোৱা নাই, সেইটো কাৰণে মানে মই ৰাতিপুৱাই আপোনাৰ পাৰটো কালাৰ কৰি দিছোঁ যাতে দেখিবলৈ ভাল লাগক। কালি মানে লগাই মেলি সব ঠিকেই লাগিলে, কিন্তু মানে অকল মোৰ মানে পাৰটো যোনটো সেইটো মানে অলপ বেয়া লাগিলে দেখি কেনে। তো সেইটো কাৰণে মই কালি আপোনালোকক যে কৈছিলোঁ ৰংটো আনিছোঁ বুলি, এইটো এই ৰংটো আপোনালোকক কালি কৈছিলোঁ লৈ আনিছিলোঁ বুলি, এইটো কাৰণে লৈ আনিছিলোঁ মানে যাতে যদি মানে লগোৱাৰ পিছত ছাইডবোৰ যদি বেয়া লাগে তেনেহ'লে মই অলপ মানে ৰং মাৰি দিব পাৰোঁ আৰু। এইটো চাওক, এই ছাইডটো হৈ গৈছে, কেনেকুৱা লাগিছে কওক। এই ছাইডটো আৰু এই ছাইডটো চাওক কেনেকুৱা লাগিছে, মানে কমেণ্ট কৰি জনাব দেই। ইয়াৰ মানে আপোনালোকে দেখিছিলে যিহেতু কালি ভিডিঅ'টোত, ইয়াৰ মানে অৱস্থাটো নিচেই অৱস্থা নাছিলে। তো সেইটো কাৰণে মানে ইয়াক মই ঠিক ঠাক কৰি মেলি নতুন জীৱনদান দিলোঁ আৰু দেই। এতিয়া মানে টেবুলখন ৰং মৰা হৈ গ'ল, তাৰপিছত এতিয়া আপোনাৰ দৰ্জাখন কালাৰ কৰি আছোঁ। ইয়াৰ চব দৰ্জাখন মানে বৰষুণ দি আছে অলপ অলপ, তো দৰ্জাখন এইখন চব দৰ্জাখন মানে ৰেডিমেড কিনি অনা হৈছিলে। ইয়াৰ যোনটো পাৰটো মানে সেই পাৰটো মৰা নাথাকে, মানে সেইটো কাৰণে এই পাৰটোত অলপ অলপ কালাৰ কৰি দিছোঁ, আপোনালোকে চাব পাৰে। প্ৰথমতে এইখিনি বগা বগা দেখি পাইছেনে, এইখিনি মানে ফেব্ৰিকল লগাই লৈছোঁ যাতে অকণমান মানে শকত হওক, সেইটো কাৰণে বুলি ফেব্ৰিকল লগাই লৈছোঁ, তাৰপিছত কালাৰ কৰি দিছোঁ। তো এইখন কালাৰ কৰিছোঁ চাব পাৰে। এইখন পাৰটো দেখি পাইছেনে আপোনাৰ গ'ল্ডেন ব্ৰাউন, সেই কালাৰটো মানে মই কৰিছোঁ, কাৰণ এই কালাৰটো মানে আপোনাৰ ছাইডটো নাহে, সেইটো ঘৰতে কৰিবলগীয়া হয় পাৰটো। এইখন কৰি হোৱাৰ পিছত মানে পিছফালে এখন আছে প্লাইবৰ্ডৰ দৰ্জা, মানে তো এচাকনি মাৰিলে মানে এনেকৈ বৰষুণ দিলে অলপ পানী পৰে, এইটো সেই দৰ্জাখন মানে মাৰি দিমগৈ আৰু। তো এইখন কৰি আছোঁ এতিয়া পিছফালৰ দৰ্জাখন, মানে পানী পৰে অলপ এচাকনি মাৰিলে, সেইটো কাৰণে মানে এইখিনি কৰি দিছোঁ। বাকী দুখন কৰা হৈ গৈছে, এতিয়া এইখন লাষ্ট আৰু, তাৰপিছত ৰং কৰা কামটো হৈ যাব মোৰ। ফেব্ৰিকল লগাই লৈছোঁ চাব পাৰে, পাৰটো গোটেইটো মানে মই ফেব্ৰিকল লগাই লৈছোঁ, এইডোখৰত এইডোখৰত ফেব্ৰিকল লগাই লৈছোঁ, কাৰণ অকণমান মানে ফুটা ফুটা আছিলে, সেইটো কাৰণে মানে ফেব্ৰিকল লগাই লৈছোঁ যাতে ৰঙো মাৰোঁ ওপৰত। তো ফেব্ৰিকল দিলে আঠাও লৈ ল'ব, টানো লৈ ল'ব, সেইটো কাৰণে মানে নুগুচিব, সেইটো কাৰণে ফেব্ৰিকল। কৰি মাৰিব, এইটো মই ইয়াত থিনা চিনা একো দিয়া নাই, তো আপোনালোকে বাহিৰৰ ছাইডত মাৰিলে ৰংটো সদায় ডাঠ কৰি কিনে মাৰিব, কাৰণ মানে থিনা দি কিনে মাৰিলে বেছিদিন লাষ্টিং নহয়, ৰংটো মানে ডাঠ কৰি কিনে মাৰিলে ভাল হয়। আৰু যিহেতু বাহিৰৰ ছাইডত এনি টাইম পানী চানী পৰিয়ে থাকে আপোনাৰ, সেইটো কাৰণে ডাঠ কৰিয়ে মাৰিব ইয়াত মাৰিলে, ইয়াত থিনা নিদিব, যদিও দিয়ে অলপ দিব, বেছি নিদিব।
কামটো হৈ গৈছে আমাৰ, এতিয়া মানে ধুই ল'ম ব্ৰাছবোৰ। কালা চালা কৰি মেলি ৰেডি হৈ গ'ল। এতিয়া মানে আমাৰ পলস পেলাব, পাকঘৰটো যিহেতু বনোৱা নাই, পাকঘৰটো জেগাডোখৰ অলপ দ হৈ আছে, সেইটো কাৰণে মানে পলস শুনোৱাই আছোঁ। তো পলস পেলাব, আৰু এতিয়া মানে সেইদিনাখন মানে এইডোখৰ মই বেয়া দি থৈছিলোঁ, এইডোখৰ গুচাব লাগিব পলসটো, যিহেতু ইয়াতে পেলাব লাগিব, সেইটো কাৰণে পলক এইডোখৰ গুচাই দিওঁ। Ay, última. Llore. এই আমাৰ গাড়ী আহি গৈছে চাব পাৰে, পলস গাড়ী, এতিয়া পেলাব আৰু। এতিয়া মানে আমাৰ পলস পেলাই কিনে হৈ গৈছে চাব পাৰে, মানে এতিয়া এগাই পেলাইছে, আৰু এগাই আনিবলৈ যাব এতিয়া। বালি বালি কামটো নাই এতিয়া, অকল পলস পেলাবলৈ আছে। হে, বালি হৈ যাব, পলসহে লাগিছিলে, বালি পলস। তো এগাই পলক পেলাই মেলি এতিয়া গ'ল আৰু, তাৰপিছত আৰু এগাই আনিবলৈ গৈছে। তো চাই থাকক আপোনালোকে, আৰু এগাই পলক, তাৰ মানুহ মাতি দিছোঁ পিছফালে ভৰাবলৈ, মানুহ আহি কিনে পাবহি এতিয়া। তো চাই থাকক আপোনালোকে, এই গৈছে। তো পলক পেলাই মেলি হৈ গ'ল আৰু, এতিয়া মানুহকেইটা আহি আছে পলকখিনি ভৰাবলৈ। তাৰপিছত পিছফালে পাকঘৰটো মানে মানুহকেইটা আজি নেদেখাওঁ, সেহেঁতি ভৰোৱা মেলা আপোনাৰ যেতিয়া পাকঘৰটো বনাব তেতিয়া দেখাম। তো আজিলৈ ভিডিঅ'টো ইমানতে সামৰণি কৰিছোঁ। যদি ভিডিঅ'টো চাই কিনে ভাল পালে তেনেহ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু লাইক এটা কৰি দিব। আজিলৈ ইমানতে সামৰণি কৰিছোঁ, ধন্যবাদ জনাইছোঁ।